পাকিস্তানৰ আৰু কাম নাই নেকি এতিয়া সক বৰ চিন্তনীয় কথা হৈছে জানাই পাকিস্তানে এবাৰ ড্ৰোনেদি মানুহ পঠিয়ালে আৰু এনেকৈ সন্ত্ৰাসবাদ বৃদ্ধি কৰিবলৈ এবাৰ পাকিস্তানিয়া নতুন কৌশল অৱলম্বন কৰিছে আপুনি বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে মই কৃপাঞ্জল প্ৰাসবংশী পাকিস্তানিয়ে অহৰহ ভাৰতখনৰ ওপৰত এটা খেন চকু আৰু এটা কুপদৃষ্টি পেলাই আহিছে তাত নতুনকৈ ক'বলগা নাই বা তাক বহলাই কোৱাৰ প্ৰয়োজনীয়তা নিশ্চয়কৈ নাই আপুনি প্ৰতিটো মুহূৰ্তত সেয়া আপডেটছ পাই আছে এইবাৰ পাকিস্তানীয়ে চিন্তা চৰ্চা কৰা আৰম্ভ কৰিছে কেনেকৈ ড্ৰোনেৰে সন্ত্ৰাসবাদী পঠিয়াব পাৰি ড্ৰোনেৰে আমি বিভিন্ন সময়ত দেখিছোঁ আমি ৱেষ্টাৰ্ণ কাণ্ট্ৰিবোৰত ইতিমধ্যে দেখিছোঁ ড্ৰোনেৰে পাৰ্চেল কৰা বা ড্ৰোনেৰে মেইনলি শ্বুটিং কৰিবৰ বাবে বা কেমেৰা তাত লগাই দি তাত শ্বুট কৰিবৰ কাৰণে ড্ৰোন ব্যৱহাৰ কৰা হয় কিন্তু সমান্তৰালকৈ বহুখিনি কামত ড্ৰোন ব্যৱহাৰ হৈ আছে মানুহক উঠাব পৰাকৈ এতিয়াও বিভিন্ন দেশত চলি আছে ড্ৰোনেৰে মানুহ উঠাব পৰা ব্যৱস্থাৱলী চলি আছে কিন্তু পাকিস্তানে ইয়াৰ ভাল কামত ব্যৱহাৰ কেতিয়াবা কৰি পাব জানো যিকোনো ভাল বস্তু এটা যদি আপুনি বেয়া মানুহ এজনক দিয়ে পটককৈ বেয়াই কৰে আৰু পাকিস্তানীয়ে সেই ড্ৰোনৰ ব্যৱহাৰ ভাল কামত কেতিয়াও নাই কৰা আৰু তাই সেয়া যে নাই কৰা আমি নিউজ 18-এ এক্সক্লুচিভলি আপোনাক দেখুৱাবলৈ চেষ্টা কৰি যাম আৰু এক্সক্লুচিভলি আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ কেনেকৈ ড্ৰোনেৰে এওঁলোকে মানুহ পঠিয়ায় বৰ্ডাৰ পাৰ হ'ব নোৱাৰে আপুনি জানে যিহেতু বৰ্ডাৰ পাৰ হ'ব নোৱাৰে গতিকে তেওঁলোকে ওপৰেৰে ড্ৰোনেৰে মানুহ সৰবৰাহ কৰে নিশাৰ ভাগত ড্ৰোনত মানুহ ওপৰলৈ পঠিয়াই দিয়ে তাৰপাছত গৈ সমীপৰ নদী পুখুৰী তেনেকুৱা পানীজাতীয় স্থানত গৈ তেওঁলোকক ড্ৰপ কৰে ভয়ংকৰ চিন্তাধাৰা এইবাৰ পাকিস্তানৰ আৰু সেয়া এক্সক্লুচিভলি আমি দেখুৱাবলৈ আপোনাক চেষ্টা কৰি গৈছোঁ আৰু চাব সমান্তৰালকৈ প্ৰায় আমি কৈ থাকোঁ যে পাকিস্তানৰ ড্ৰোন আহি ভাৰতত পৰিছে আপুনি মন কৰিব কাশ্মীৰত কেতিয়াবা পৰে কেতিয়াবা পঞ্জাৱত পৰে আমি প্ৰায়ে কৈ থাকোঁ যে পাকিস্তানৰ ড্ৰোন আহি ইয়াত পৰিছে ভগ্ন অৱস্থাত আমি উদ্ধাৰ কৰিছোঁ এইবাৰ ভাল অৱস্থাটো কেতিয়াবা কেতিয়াবা আমি ড্ৰোন লাভ কৰোঁ আৰু সেয়া অতিকৈ চিন্তনীয় এটা বিষয় তেওঁলোকে তেনেকৈ তাৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰি এইবাৰ মানুহ পঠিয়াব পৰা ব্যৱস্থা কৰিছে ড্ৰোনত ড্ৰোনত উঠি উঠি মানুহ আহে আৰু সন্ত্ৰাসবাদ বৃদ্ধি কৰিবলৈ চেষ্টা কৰি আছে বিশ্বাস কৰক জম্মু কাশ্মীৰত এতিয়ালৈকে আৰক্ষীৰ সূত্ৰমতে 69টা সন্ত্ৰাসবাদী আছে আৰু এই 69টা সন্ত্ৰাসবাদী জংঘলত লুকাই থকা সন্ত্ৰাসবাদীকেইটাক যদি মাৰি দিব পাৰে তেতিয়াহ'লে জম্মু কাশ্মীৰৰ পৰা সন্ত্ৰাসবাদ নোহোৱা হৈ যাব অৰ্থাৎ তেওঁলোকৰ কোৱাণ্টিটি কম আছে মানুহ লাগে সন্ত্ৰাসবাদী আৰু লাগে কিন্তু পঠিয়াব পৰা নাই কটকটীয়া নিৰাপত্তা ব্যৱস্থনী সেয়া পাৰ হৈ সন্ত্ৰাসবাদী আহিব পৰা নাই অসুবিধা হৈছে স্থলপথেৰেও আহিব পৰা নাই জলপথেৰেও আহিব পৰা নাই বায়ুপথেৰেও আহিব পৰা নাই কোনো পথেৰে এতিয়া তেওঁলোকে ইয়াত সৰবৰাহ হ'ব পৰা নাই গতিকে কি ব্যৱস্থা কৰা যায় ড্ৰোনৰ সহায়ত যাতে সিহঁতে আনিব পাৰে ড্ৰোনেৰে 70 কেজিলৈকে আপোনাৰ ওজন যদি 70 কেজিৰ তলত হয় সেইখন ড্ৰোনে আপোনাক দাঙি আনিব অনায়াসে দাঙি আনিব য'তে ড্ৰপ কৰিবলৈ আপোনাক কৰি দিব আৰু সেয়া সম্পূৰ্ণ অপাৰেট কৰে তেওঁলোকে তাৰ পৰা পাকিস্তানৰ পৰা বহি বহি তেওঁলোকে তাৰ পৰা অপাৰেট কৰে লস্কৰ ই তৈবাৰ গ্ৰুপে তাৰ পৰা আহি ক'ত ড্ৰপ কৰিব ক'ত পিক আপ কৰিব সেই আটাইখিনি ড্ৰোনেৰে তেওঁলোকে তাত চেষ্টা কৰি থাকে তাৰ পৰা কাম কৰি থাকে আৰু ভাৰতত আহি জম্মু কাশ্মীৰত আহি ইয়াতে ড্ৰপ কৰে ইয়াৰ আগতে এগৰাকীক ধৰা পেলোৱা গৈছিল নিউজ 18-ৰ সেই বিশেষ তথ্যত পোহৰলৈ আহিছে পঞ্জাৱলৈ অনা হৈছিল পঞ্জাৱৰ পৰা তেখেতক অন্য স্থানলৈ প্ৰেৰণ কৰিবৰ কাৰণে লুধিয়ানাৰ পৰা তেওঁক অন্য স্থানলৈ প্ৰেৰণ কৰিবৰ কাৰণে ৰাতি ড্ৰোন ব্যৱহাৰ কৰিছিল আৰু ড্ৰোনত ওলমি ওপৰলৈ গুচি যায় কোনো মানুহে সেয়া এটা সন্দেহ নকৰে কোনো ৰাডাৰতো নালাগে আৰু তাৰ পৰা গৈ তাত গন্তব্যস্থানত গৈ পেলাই থৈ আহে অতিকৈ চিন্তনীয় এটা বিষয় আৰু আপোনাক যিটো জনাবলৈ চেষ্টা কৰি গ'লোঁ যে 69গৰাকী এতিয়ালৈকে আছে সন্ত্ৰাসবাদী জম্মু কাশ্মীৰত আৰু সেই 69গৰাকীক যদি হত্যা কৰা হয় বা কিবা কাৰণত যদি তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পৰা যায় তেতিয়াহ'লে সন্ত্ৰাসবাদ নিৰ্মূল হৈ যাব আৰু আপুনি শুনি আচৰিত হ'ব যে পাকিস্তানে ভাৰতত সন্ত্ৰাসবাদী পঠিয়াবৰ কাৰণে বছৰি কিমান টকা খৰচ কৰিব পাৰে বুলি ভাবে পাকিস্তানৰ খাবলৈ নাই পাকিস্তানৰ এতিয়া তেলৰ দাম 300 টকাৰ ওপৰত গৈছেগৈ পাকিস্তানৰ চাউলৰ দাম 200 টকাৰ ওপৰত আছে তেওঁলোকৰ খাবলৈ পইচা নাই কিন্তু চুবুৰীয়াৰ ৰাষ্ট্ৰখনক বেয়া কৰিবৰ কাৰণে কিন্তু তেওঁলোকৰ হাতত পইচা আছে চীনৰ সহায়ত পইচা লৈ 18 কোটিকৈ টকা বছৰি খৰচ কৰে জেহাদী পঠিয়াবলৈ ভাৰতত আৰু সেই জেহাদীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰে আৰু তাক বহলাই কোৱাৰ হয়তো প্ৰয়োজন নাই জম্মু কাশ্মীৰত মৃত্যুৰ কিৰিলি আপুনি দেখিয়ে থাকে দেখি দেখান্তৰত ক'ত কেনেকুৱা ধৰণে কুটাঘাতমূলক ঘটনা সংঘটিত কৰি থাকে এই লস্কৰ ই তৈবাই জৈশ ই মহম্মদে আপোনালোকে দেখি আছে আৰু সেই জেহাদী প্ৰেৰণৰ কাৰণে আছুতীয়াকৈ টকা ৰখা হয় কেৱল ভাৰতত পঠিয়াব লাগে জেহাদী জাহাদী নিৰ্মূল কোনো কাৰণত যাতে নহয় সন্ত্ৰাসবাদ চলি থাকিব লাগিব ভাৰতত আৰু সেয়া চাইনাৰ সৈতে গোপন নীতি ৰেলী কৰি পাকিস্তানে সেই কাম এতিয়াও কৰি আছে কিন্তু নতুনকৈ যি ড্ৰোনেৰে পঠিওৱাৰ যিটো কাণ্ড কাৰখানা সেয়া ভবাই তুলিছে
কিমান ওপৰলৈ যাব পাৰে কিমান তললৈ নামিব পাৰে ইহত বেয়া কৰিবলৈ ভাৰতে জিমানে বিচাৰক যে এওলোকে বুজি পাব কিন্তু এওলোকে নুবুজে এওলোকৰ বুজাৰ সেই শক্তিয়ে নাই বা এওলোকে নাভাবেও নুবুজেও সুবৰিয়া ৰাষ্ট্ৰখনক লৈ এটা সমগ্র বিশ্বয় মূৰডাঙি থিয় হৈছে আৰু সমগ্র বিশ্বয় এটা নমস্কাৰ কৰিবলৈ আৰম্ভ কৰিছে নতখীৰ কৰিবলৈ আৰম্ভ কৰিছে ভাৰতক আৰু ইফালে পাকিস্তান জোৰ আছে তাতে আছে কিন্তু লেভেলটো কমা নাই বৰ জীৱন হওক জিমানে জি নহওক জিমানে কোটাঘাত নকৰক কিয় আমি বহুকেইটা উদাহৰণ ইতিমধ্যে দেখিছোঁ তেনেধৰণে কোনো কাৰণত পাকিস্তানীক এৰি দিয়া নহ'ব এই জাহাজী কেইজনকো ধৰা হ'ব কিন্তু জিমানে নতুন নতুন এই আইডিয়াছবোৰ নাহক কিয় পাকিস্তানীৰ কেতিয়াবা জানো জিকিব পাৰিব ক্ৰিকেটতো সেই অৱস্থা কোনোফালৰ পৰা পাকিস্তানী আগবাঢ়িব পৰা নাই উঠিব পৰা নাই পাকিস্তানীৰ প্ৰশাসন যেতিয়া যথেষ্ট বেছি পাৱাৰফুল দেন গভৰ্ণমেণ্ট গতিকে তাত আপুনি ভাবিও হয়তো দূৰলৈকে যাব নোৱাৰিব চিন্তাৰ বিষয় তেওঁলোকৰ মাজত থকা খোৱা হোৱা একো বস্তুৰে সুখ নাই আৰু সেই সুখ নথকা ৰাষ্ট্ৰখনে চেষ্টা কৰি থাকে ভাৰতক কেনেকৈ বেয়া কৰিব পাৰে আৰু সেয়া এটা নতুন উদাহৰণ ড্ৰোন ব্যৱহাৰ কৰিছে দে বাৰু দেখা যাওক কি হয় তাৰ প্ৰতি উত্তৰো নিশ্চয় ভাৰতে দিব কিন্তু এটা চিন্তনীয় বিষয় কাৰণ সহজে ড্ৰোনেৰে য'ত ত'ত আহি সন্ত্ৰাসবাদী পৰি যাব পাৰে আমি পাত্তাও নাপাম কাৰণ চেকিং তলত চলি আছে ওপৰততো চলা নাই আৰু ৰেডাৰতো ধৰা পৰিব পৰাকৈ ইমান ওপৰলৈও নাযায় আৰু তাত কোনো ধৰণৰ তেওঁলোকে GPS ট্ৰেকিঙো নলগায় গতিকে আপুনি পটককৈ ধৰিব নোৱাৰিব যে ড্ৰোনেৰে আহিছে আৰু সকলোৰে চকুত ধূলি দি যাতে গন্তব্যস্থান পাব পাৰে তাৰ কাৰণে চেষ্টা কৰি আছে হাই ৰে পাকিস্তানী বাৰু যি নহওক এই খবৰটো চাঞ্চল্যকৰ আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ বিদায় ল'ম এই মুহূৰ্তত মাইক্ৰফোন নমস্কাৰ।